ইতিমধ্যে তেজপুৰত যি 101খন পূজা অনুষ্ঠিত হৈ আছে আৰু বিশেষভাৱে কালি বিল্ব বোধনেৰে দেৱীৰ আবাহনীৰ পিছত আজি মহাসপ্তমী পূজা আৰু মহাসপ্তমী পূজাত ইতিমধ্যে মহা দুৰ্গাক ইতিমধ্যে বেদীত স্থাপন কৰা হৈছে দশভূজাক বেদীত স্থাপন কৰা নৱপত্ৰিকা আছে নৱপত্ৰিকাৰ ইয়াত প্ৰৱেশ কৰাব আৰু নৱপত্ৰিকা প্ৰৱেশ কৰোৱাৰ পিছতে ইয়াত অনুষ্ঠিত হ'ব আজি মহাসপ্তমী পূজা ইতিমধ্যে ভক্তপ্ৰাণ ৰাইজ আহি মা দুৰ্গাৰ চৰণত তেওঁলোকে পুষ্পাঞ্জলি অৰ্পণ কৰিছে ধূপ দীপ নৈবেদ্য লৈ আহিছে আৰু সমান্তৰালভাৱে ইয়াৰে যিসকল আয়তী আমি বৰ্তমান উপস্থিত আছোঁ মাজগাঁৱৰ সাৰ্বজনীন দুৰ্গা পূজাত আৰু মাজগাঁৱৰ সাৰ্বজনীন দুৰ্গা পূজাত এনেধৰণে দেখা গৈছে যে আই মাতৃসকলে ইতিমধ্যে যি দুৰ্গাৰ নাম সেই দুৰ্গাৰ নামত নামেৰে আজি দেৱীক সপ্তমী পূজাৰ দিনা তেওঁলোকে আবাহিনী জনাইছে আৰু আমি পোনে পোনে প্ৰতিদিন টাইমৰ দৰ্শকসকলক সেই অনুষ্ঠানৰ মাজলৈ লৈ গৈছোঁ। মই দুপা